হোমো অসমবাসী, আপোনালোকে জানিছে মোৰ কি অৱস্থা হৈ আছে। যিজন মানুহে মোৰ ইয়ালৈ এটা বিশেষ অভিযান দি পঠিয়াইছিলে, আজি তেখেতে কৈছে মোক চিনি নাপায়। মানক চলিহাই যিধৰণে কৈছে যে মানক চলিহাই মোক কোনো ক্ষেত্ৰত চিনি নাপায়, সামাজিক জীৱন হওক, প্ৰফেচনেল লাইফত হওক বা পাৰ্চনেল লাইফত হওক, তেখেতে মোক কোনো ক্ষেত্ৰত চিনি নাপাওঁ বুলি কৈছে। সেই কথা প্ৰকৃততে তেখেতে যে এটা মিছা কথা কৈছে, তেখেতে নিজক বচোৱাৰ এটা যে সম্পূৰ্ণ পৰিকল্পনা কৰিছে, সেই কথা আপোনালোকক মই জনাব বিচাৰিছোঁ। ৰাইজ, তেখেতে যদি মোক প্ৰফেচনেলি চিনি নাপায় তেতিয়া ব্যক্তিগতভাৱেও চিনি নাপাব, কিন্তু ব্যক্তিগতভাৱে চিনি পোৱাৰ মই এটা কাৰণ কৈ দিওঁ। মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম চুমি বৰা, তাইৰ ঘৰ দেৰগাঁৱৰ গণকপুখুৰী যুগনীয়া গাঁৱত। তাই আৰু পিংকী, পিংকী মানক চলিহাৰ গাৰ্লফ্ৰেণ্ড হয়, পিংকী ঘৰো গণপুখুৰী চালিয়াৰী যুগনীয়া গাঁৱত। পিংকী আৰু চুমি বৰা দুয়োগৰাকী সৰুৰে কালৰ পৰা বান্ধৱী, আৰু তেওঁলোক দুয়োগৰাকী একেখন স্কুলতে পঢ়া, একেখন গাঁৱৰে, একেখন চুবুৰীৰে ছোৱালী। আৰু দুয়োগৰাকী যেতিয়া বান্ধৱী হয়, দুয়োগৰাকী বাল্যকালৰ বান্ধৱীৰ মাজত তেওঁলোকৰ বয়ফ্ৰেণ্ডৰ কথা কেতিয়াও আলোচনা নোহোৱাকৈ নাথাকে, আলোচনা হয় আৰু সকলোৱে চিনি পায়। মই যেনেকৈ পিংকীৰ বয়ফ্ৰেণ্ডক চিনি পাওঁ, ঠিক তেনেধৰণে মানক চলিহায়ো মোক চিনি পায়। মানক চলিহা কোনো প্ৰজেক্ট অফিচাৰ, অৰ্গেনিক ফাৰ্মিঙৰ কোনো প্ৰজেক্ট অফিচাৰ বা অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত ব্যক্তি নহয়। তেওঁ প্ৰকৃততে এছ বিৰ জেনেৰেল হেড হয়, এছ বিৰ দ্বাৰা নিয়োজিত হোৱা জেনেৰেল হেড হয়। তেখেতে গোটেই অপাৰেশ্যনখিনি কেনেকৈ পৰিচালনা কৰিব লাগে, যুৱক যুৱতীক কেনেধৰণে প্ৰশিক্ষণ দিয়াব লাগে, যুৱক যুৱতীক কেনেধৰণে প্ৰলোভন দেখাই নিয়োজিত কৰাব লাগে, সেই সকলোখিনি মানক চলিহাই কৰে। মানক চলিহাই এই সকলোখিনি কাম কৰি এতিয়া মানক চলিহাই ক'ব বিচাৰিছে তেখেত নহয়, কিন্তু প্ৰকৃতাৰ্থত মানক চলিহাই হয় এছ বিৰ জেনেৰেল হেড। আৰু মানক চলিহাই কোনো প্ৰমাণ যি নোহোৱাৰ কথা কৈছে, আমাৰ ফটোৰ পৰা লৈ যিধৰণৰ ফটো আছিলে, যিধৰণৰ তেওঁলোকৰ কথাৰ হেৰি আছিলে, সকলোখিনি সি ডিলিট কৰি লৈছে। সকলোখিনি ডিলিট কৰাৰ পাছত এতিয়া সি কৈছে যে মোক কোনোভাৱে চিনি নাপাওঁ, এনেকুৱা ধৰণৰ কথা কৈ সি নিজক বচাবলৈ চাইছে। ঠিক তেনেধৰণে আজি মোক যি অৱস্থা কৰিছে, আৰু বহুতকে তেনে অৱস্থা কৰিছে, সি এতিয়া কৈ আছে সি এছ বিৰ মানুহ নহয়, সি অৰ্গেনিক ফাৰ্মিং কৰে, সম্পূৰ্ণ ভুৱা কথা। সম্পূৰ্ণ সি নিজৰ এটা প্ৰচাৰ চলাই আছে যে সি অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত, অৰ্গেনিক ফাৰ্মিঙৰে কাম কৰে, প্ৰজেক্ট অফিচাৰ হয়, এনেকুৱা ধৰণৰ নিজৰ এক ভুৱা প্ৰচাৰ চলাই আছে। কাৰণ কিয়, যেতিয়া ল'ৰা ছোৱালীবোৰ পঠাই ফচে, ফচিলে যাতে মানক চলিহাৰ কোনো নাম ল'ব নোৱাৰে, মানক চলিহা কোনো দায়ী নহয়, তাৰ বাবে মানক চলিহাই এনেধৰণৰ নিজক এটা অপপ্ৰচাৰ চলোৱাই আছে। মানক চলিহাই যিধৰণে মোক ব্যৱহাৰ কৰিছে, ঠিক তেনেধৰণে বহুকেইগৰাকী ছোৱালী, বহুকেইগৰাকী ছোৱালীক বিশেষকৈ ছেক্স এডুকেশ্যন দিছে। ছেক্স এডুকেশ্যন দি নাই আলফা চাইডনৰ যি নেতাসকলক কেনেধৰণে নিজৰ প্ৰতি আকৰ্ষিত কৰিব তাৰ ওপৰত বিশেষ ধৰণে গুৰুত্ব দিয়াইছে। আৰু প্ৰথম অৱস্থাত কি হয়, মানক চলিহাই চাকৰি দিয়াৰ সকলোকে টোপ দিয়ে। বহুত অসমবাসী ৰাইজে বহুতেই জানে যে মানক চলিহাই কেনেধৰণে চাকৰি দিয়াৰ টোপ দিয়ে, পইচা লয়, সেই পইচা দি পিনে চাকৰি দিয়াৰ টোপ লয়। আৰু তাৰ মাজৰে কিছুমানক বিশেষ দেখাই যে ক্ষমতাৰ ব্যৱহাৰ কেনেধৰণে কৰিব পাৰি আৰু টকা পইচাৰ টোপ দেখুৱায়। ঠিক তেনেধৰণে সেই যুৱতীকেইগৰাকীকো দেখুৱাইছে, তেওঁলোকক এতিয়া বিশেষকৈ চাৰ্জাৰী কৰাই আছে, তেওঁলোকক কেনেধৰণে যাতে আলফা চাইনৰ নেতাসকলক নিজৰ প্ৰতি আকৰ্ষিত কৰিব পাৰি সেই শিক্ষা দিয়াই আছে। মই আপোনালোকলৈ এটা অনুৰোধ কৰিব বিচাৰিছোঁ, যিসকলে প্ৰশিক্ষণ লৈছে আপোনালোকে এনে ভুল নকৰিব। মোৰ যি অৱস্থা হৈছে আপোনালোকৰ যাতে তেনে অৱস্থা নহয়। মই এজন হেকজন অসমীয়া হওঁ, তাৰ বাবে মই আপোনালোকক কাতৰ আহ্বান কৰিছোঁ। আৰু বিশেষকৈ গণপুখুৰী চাৰিআলিৰ ৰাইজসকলক মই এটা বিনম্ৰ অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে জানে মানক চলিহাই মোক চিনি পায় নাপায়, যুগনীয়া গাঁৱৰ ৰাইজেও জানে যে মানক চলিহাই মোক চিনি পায় নাপায়, আপোনালোকে সত্যটো কওক। এনক্লেভত শিকোৱাই আছিলে 401, 409 আৰু 207 ফ্লেট নাম্বাৰত, সেই ফ্লেটকেইটাত আমাক যেতিয়া শিকোৱাই আছিলে তাত এটাত বিশেষকৈ অকল শিকাইছিলে ছোৱালীখিনিক, ছোৱালীখিনি ছেক্স এডুকেশ্যনৰ ওপৰত বিশেষকৈ শিকাই আছিলে, আৰু সেয়েহে বহু যুৱতী আকৰ্ষিত হৈছে, পইচাৰ প্ৰতি মুখ গৈছে। নাযাব, তেনে ভুল নকৰিব। আমাৰ মগজত যি সুমুৱাই দিছে আলফা চাইনৰ প্ৰতি এটা এক ঘৃণনীয় ছবি আমাৰ মগজত সুমুৱাই দিছে, তেনে নহয়। মই আজি অপৰাধীভাৱে এনেধৰণে থাকিব লগা হৈছে, কিন্তু সঁচা অৰ্থত যিসকল সংগ্ৰামী হৈ আহিছে তেওঁলোকে আমাৰ তাৰ সমাজতকৈ যথেষ্ট এখন ভাল সমাজ পাইছে। কাৰণ আমাক দেখুওৱা সকলোবোৰ ছবি মিছা, কাৰণ মানক চলিহাৰ দৰে মানুহে আমাক ব্যৱহাৰ কৰে, আমাক মৃত্যুৰ মুখলৈ ঠেলি দিয়ে, মোক এতিয়া মৃত্যুৰ মুখলৈ ঠেলি দিছে। সেয়েসমূহ অসমবাসী ৰাইজ, আপোনালোকে বিচাৰ কৰক মানক চলিহাই কি মিছা কথা কৈছে, কি সঁচা কথা কৈছে, আপোনালোকে বিচাৰ কৰক। আপোনালোকে সকলো কথা জানে, আপোনালোকে জানিব মোক মৃত্যুৰ মুখলৈ ঠেলি দিয়া মানুহজনে মই কেতিয়াও মিছা কথা কোৱা নাই ৰাইজ। আৰু যিসকলে ইয়ালৈ এনেধৰণে আহিম ভাবিছে তেওঁলোকক মই বিনম্ৰ অনুৰোধ কৰিছোঁ, তোমালোকে নাহিবা তেনে ভাৱ লৈ মানক চলিহাৰ দৰে মানুহৰ কথাত প্ৰলোভনত মোহ নাযাবা, তোমালোকে সেই ভুল নকৰিবা, মই কৰা ভুল তোমালোকে আকৌ দুনাই নকৰিবা। মই যেন একজন অসমীয়া হওঁ, সেয়ে তোমালোকলৈ মোৰ কাতৰ আহ্বান।